দুধনৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত ঐতিহাসিক গোপাল বিগ্ৰহ সত্ৰত অসম দৰ্শন আঁচনিৰ 2019-20 বিত্তীয় বৰ্ষৰ আবণ্টিত 10 লাখ পুঁজিৰে দুমহলীয়া শৌচালয় নিৰ্মাণৰ কাম শুভাৰম্ভণি কৰা হয়। ধৰ্মীয় পৰম্পৰাগত ৰীতি নীতিৰে শংখ বজাই আনুষ্ঠানিকভাৱে কামৰ শুভাৰম্ভ কৰে দুধনৈ বিধানসভা সমষ্টিৰ বিধায়ক দীপক কুমাৰ ৰাভাই। 1570 চনতে স্থাপিত হোৱা ঐতিহাসিক কঁঠালমুৰি পালসা শিৱগোপাল বিগ্ৰহ সত্ৰ আন্তঃগাঁথনিৰ বাবে অসম চৰকাৰে অসম চুক্তিৰ আধাৰত প্ৰস্তুত কৰা অসম দৰ্শন আঁচনিত অন্তৰ্ভুক্ত কৰি 10 লাখ টকা আবণ্টন দিয়ে। এই আঁচনিখনৰ কামৰ শুভাৰম্ভ কৰাত বিধায়ক দীপক কুমাৰ ৰাভাৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ধন্যবাদ জ্ঞাপন কৰিছে অঞ্চলবাসীয়ে। আজি মই কঁঠালমুৰি পালসাত আমাৰ শিৱ গোপাল বিগ্ৰহ আমি আজি অসম দৰ্শন আঁচনিৰ জৰিয়তে 19-20 বিত্তবৰ্ষৰ পুঁজিৰে 10 লাখ টকা চেংচন দিছিলে আৰু তাৰে আজি শুভ আৰম্ভণি কৰিলোঁ। আমি ৰাইজে যথেষ্ট সুখী হৈছে, মানে তেওঁলোকে কৈছে যোগাযোগ নকৰাকৈ চৰকাৰখনে আমাক এনেকুৱা এটা ভাল এটা অনুদান দিলে, আমি যথেষ্ট সুখী আৰু ভৱিষ্যতলৈও মানে এই গোপাল বিগ্ৰহটোক মানে আন্তঃগাঁথনি ডেভেলপ কৰাৰ কাৰণে আমি নিশ্চয় চৰকাৰৰ পৰা আৰু আমি আশা ৰাখিম। এই কথাটো তেওঁলোকে কৈছে যথেষ্ট সুখী।